এইটো অসমীয়া মানুহৰ জাতীয় স্বাভিমানত মই আঘাত বুলি ক'ম, জাতীয় স্বাভিমানত আঘাত। আৰু যিসকল মানুহে ইয়াৰ সমৰ্থন কৰিছে, অসমৰ দুজন বিশিষ্ট মানুহে মই ইয়াৰ সমৰ্থনত কথা কোৱা দেখিছোঁ, অনুৰাধা শৰ্মা পূজাৰী বাইদেউ, যাৰ পৰা এই কথাটো আমি কেতিয়াও আশা কৰা নাছিলোঁ। গতিকে পোনপটীয়াভাৱে মই অনুৰাধা বাইদেউক ধিক্কাৰ দিছোঁ, তেওঁ এই কথাটোৰ এটা ৰেক্টিফিকেশ্যন, তেওঁ এটা শুদ্ধকৈ ইয়াৰ এটা ব্যাখ্যা দিব লাগিব। আৰু প্ৰাঞ্জল শইকীয়া, তেওঁ যে কৈছে এইটো সম্প্ৰীতি, সম্প্ৰীতি এনেকৈ আহে নেকি? সম্প্ৰীতি এনেকুৱা নহয়। ভাৰতবৰ্ষৰ জাতীয় পতাকাখন, ইজৰাইলৰ জাতীয় পতাকাখনেদি লগ লাগি আমি একেলগে চিলালেহে আমাৰ সম্প্ৰীতি হ'ব নেকি দুখন দেশৰ মাজত? সম্প্ৰীতি এনেকুৱা বস্তু নহয়। আমি সম্প্ৰীতি এনেও আছে, গুৱাহাটীত ৰবীন্দ্ৰ ভৱন আছে, কোনোবাই বাংলা সাহিত্য কৰিছে, কৰক, আমাৰ ক'বলগীয়া নাই। কিন্তু আমাৰ যিখন গামোচা, সেই গামোচাখনক কোনোবাই বিকৃত কৰিব, সেই কথাটো কোনো স্বাভিমানী অসমীয়াই মানি ল'ব নোৱাৰে। আৰু বঙালীসকলৰ যিখন গামোচা, সেইখনকো অসমীয়া গামোচাৰ লগত কোনোবাই এনেধৰণে সংলগ্ন কৰিব, কোনো স্বাভিমানী বঙালীয়ে এই কথাটো কেতিয়াও মানি নলয়। এই যিটো কাম কৰিছে, এই কামটো হৈছে ষড়যন্ত্ৰকাৰী একাংশ মানুহ, যিসকল মানুহে সাধাৰণ অসমীয়া মানুহৰ মাজত আৱেগ আৰু অনুভূতিক লৈ খেলা খেলিব খোজে। গতিকে মই ভাবোঁ যে এই কথাটো নিশ্চিতভাৱে 100% গৰিহণাৰ যোগ্য আৰু ইয়াৰ প্ৰতিবাদ হোৱাটো উচিত। কেতিয়াও হ'ব নোৱাৰে। এইটো কি সম্প্ৰীতি হ'ল? এইটোতকৈ সম্প্ৰীতি বুলি নকয়। আপোনালোকে চাওক, সম্প্ৰীতি অসমত বঙালী আৰু অসমীয়াসকলৰ সম্প্ৰীতি বহুত আছে। যিটো সময়ত অসমীয়া পাঠ্যপুথিৰ অভাৱ আছিলে, অম্বিকা চৰণ ঘোষৰ নিচিনা মানুহে ভূগোলবিজ বুলি মানে তেওঁ কিতাপ লিখিছে, বহু কিতাপ লিখিছে তেওঁলোকৰ মানে বঙালী মানুহে, সেইবিলাক সমন্বয় বুলি আমি ক'ব পাৰোঁ। বিদ্যা বিনোদন, পদ্মনাথ বিদ্যা বিনোদন, তেওঁ কটন মহাবিদ্যালয়ৰ সেই সময়ত তেওঁ এটা সময়ৰ অধ্যক্ষ আছিলে, তেওঁ অসমীয়া মানুহৰ হকে, অসমীয়া ভাষাৰ হকে তেওঁ কাম কৰিছে। কামৰূপ অনুসন্ধান সমিতি তেওঁ প্ৰতিষ্ঠাকালৰ অন্যতম এজন ব্যক্তি। ৰবীন্দ্ৰনাথ ঠাকুৰেও বহু সময়ত অসমীয়া মানুহৰ হৈ, অসমীয়া ভাষাৰ হৈ কথা কৈছিল। অনন্ত কণ্ডলীক দীনেশ চন্দ্ৰ সেনৰ নিচিনা মানুহে যেতিয়া বাঙালী কবি বুলি কৈছিলে, পদ্মনাথ বিদ্যা বিনোদনে তেওঁ যে মধ্যযুগৰ অসমীয়া কবি, সেই কথাটো তেওঁ মুকলিভাৱে কৈ গৈছে। সেইবিলাক হৈছে সমন্বয়। গামোচা এখন টুকুৰা কৰি কৰা কথাটো কেতিয়াও সমন্বয় হ'ব নোৱাৰে। এইটো আচলতে ৰাজনীতি নহয়। চাওক, এইটো হৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে গামোচাখনক লৈ যিটো সময়ত এটা পজিটিভ ষ্টেপ গ্ৰহণ কৰিছে, অসমীয়া গামোচাখনৰ আমি ট্ৰেডমাৰ্ক পাবৰ কাৰণে সক্ষম হৈছোঁ। বাহিৰৰ শালত বোৱা গামোচাই অসমত নিষিদ্ধ কৰা হৈছে। অসমীয়া গামোচাক জাতীয় স্বাভিমান হিচাপে গঢ় দিয়াৰ সময়ছোৱাত একাংশ মানুহে এই যিটো বিৰোধিতা কৰিছে, এই বিৰোধিতাটোৰ আঁৰত অসমীয়া ভাষা আৰু কলাকৃষ্টি সংস্কৃতিক ধ্বংস কৰাৰ এটা ষড়যন্ত্ৰ বুলি ক'ব লাগিব। কাৰণ এটা জাতিৰ মেৰুদণ্ড হৈছে সংস্কৃতি। সংস্কৃতিক যদি ধ্বংস কৰি দিব পাৰি, এটা জাতি কেতিয়াও বাচি নাথাকে। আৰু অসমীয়া সংস্কৃতিক এই যে নিক্ষেপ কৰাৰ যিটো ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰটোত যিসকল জড়িত হৈ আছে তেওঁলোকে ক্ষমা খুজিব লাগিব, আৰু অন্যথাই তেওঁলোকৰ ওপৰত আমি কেতিয়াও সহনশীলতাৰ মনোভাৱ পোষণ কৰিব নোৱাৰিম। আৰু তেওঁলোকক আমি এই কথাটোত নিন্দা কৰিছোঁ। বিশেষকৈ কটন মহাবিদ্যালয়ৰ বাংলা বিভাগৰ এগৰাকী প্ৰবক্তা এই কথাটোত জড়িত হোৱা কথাটোৱে এই কথাটো বহু দূৰলৈকে শিপাইছে। সাধাৰণ মানুহ এজনে এইটো কথা কৰিলে আমি নকলোহেঁতেন। ইয়াত অকল ৰাজনৈতিক মানুহে কোনোবাই কিবা কৰিলেও আমি বিশেষ আপত্তি নকৰিলোহেঁতেন। কিন্তু কটন মহাবিদ্যালয়ৰ বাংলা বিভাগৰ প্ৰবক্তা এজনে এনেধৰণৰ দুষ্কৃতি কৰা কাৰ্য এটাৰ সাক্ষী হৈ ৰোৱাটো, তাক নিন্দা নকৰাটো, আৰু অসমৰ এজন দুজন মন্ত্ৰীয়ে সেই গামোচাখন দিওঁতেই প্ৰত্যাখ্যান কৰিব লাগিছিল যে এইখন কি গামোচা, এইখনতো গামোচা হ'ব নোৱাৰে, এইখন কি বস্ত্ৰ? তেওঁলোকে চকুত নিশ্চয় কাপোৰ বান্ধি আছিলে। আৰু মইতো বাৰে বাৰে কওঁ যে একাংশ বাঙালী যিসকলে অসমীয়াৰ আগমঙ খোৱাৰ কাৰণে কুণ্ঠাবোধ নকৰে, অসমীয়াৰ আগমঙ খোৱাৰ কাৰণে কুণ্ঠাবোধ নকৰা এইসকল বাঙালী ষড়যন্ত্ৰকাৰীৰ এই নায়ক কিন্তু এইসকলে। ইয়াততো সমগ্ৰ বঙালী মানুহবিলাক মই জড়িত বুলি নাভাবোঁ। অসমৰ খাতি খোৱা গাঁৱৰ যিসকল বঙালী আছে, মঙলত যিসকল বাঙালী আছে, খাৰুপেটীয়াত যিসকল বাঙালী আছে, কুড়ালগুলিত যিসকল বাঙালী আছে, দেৰগাঁৱত, এইসকলতো অসমীয়া বাঙালী, তেওঁলোক অসমীয়া হৈ গৈছে। আজি ষ্টুডেণ্ট ষ্ট'ৰৰ মালিক, তেওঁলোকে গ্ৰন্থ প্ৰকাশ কৰি আছে, তেওঁলোক বঙালী হ'লেও অসমীয়া। কিন্তু ইয়াত এনে কিছুমান মানুহ আছে যিসকলে বঙালী, তেওঁলোকে অসমতে আছে, কিন্তু কলিকতা কেন্দ্ৰিক তেওঁলোকৰ যিটো মনোভাৱ, এইটো তেওঁলোকে এৰিব পৰা নাই। নিশ্চিতভাৱে আমি বঙালী সাহিত্য সন্মান কৰোঁ, তেওঁলোকৰ সংস্কৃতিক সন্মান কৰোঁ। আমাতকৈ অসমীয়া সাহিত্যতকৈ মইতো ভাবোঁ বহু ক্ষেত্ৰত বঙালী সাহিত্য বহুত আগবঢ়া। তেওঁলোকৰ পৰা আমি শিক্ষা লওঁ, বঙালী কিতাপ পঢ়োঁ, বঙালী লিখোঁ। তাৰ অৰ্থ এইটো নহয় যে মই মোৰ গামোচাখন বিকৃত কৰিবলৈ দিম। এটা সৰু উদাহৰণ দিছোঁ। হেমচন্দ্ৰ গোস্বামীয়ে হস্তিবিদ্যাৰ নৱখন কলিকতাত এবাৰ ছপাবলৈ লৈ গৈছিল, আৰু ছাৰ আশুতোষ মুখোপাধ্যায়ক এইখন দেখাবলৈ লৈ গৈছিল যে এইখন আপুনি চাওক। তেতিয়া দীনেশ চন্দ্ৰ সেনে কৈছিল, অসমীয়া ভাষাটো বঙালীৰ দৰে একে ভাষা বুলি তুমি কোৱা, তোমাক একে ৰাতিৰ ভিতৰতে পইচা দিয়ে এইখন মই ছপাই দিয়াৰ ব্যৱস্থা কৰি দিওঁ। গতিকে সেই মানসিকতা আমি ত্যাগ কৰিব হ'ল। আৰু তাৰ উত্তৰত হেমচন্দ্ৰ গোস্বামীয়ে কৈছিল, মই দুখীয়া হ'লেও আনৰ বোপাইক মই নিজৰ বোপাই বুলি ক'ব নোৱাৰোঁ।